কোনোবাই কৈছিল মোক বিষাদৰ কথা, বিষাদ হেনো জীৱনৰ নিচা, বিষাদ প্ৰেয়সীবিহীন প্ৰেমৰ সম্পূৰ্ণতা, বিষাদ মানে নৈ পৰীয়া নিৰ্জনতা, বিষাদ মাজৰাতি বাজি উঠা অংগৰাগৰ সুৰৰ গভীৰতা, হ'ব পাৰে বিষাদ জীৱনৰ এক দুখ লগা কবিতা, হ'ব পাৰে কোনোবা মাতৃহাৰা সন্তানৰ, কোনো ব্যর্থ প্রেমিকর মাঝরাতির চিৎকার, অথবা দেশহরা কোনোবা নাবিকর চকুর বিষণ্নতা, অথবা হব পারে কোনো ধর্ষিতার নীরব পুষুপনি। তথাপিও বিষাদে মূৰ বাবে গায় জীৱনৰ যাযাবৰি গান, আমাৰ অজ্ঞাতে যে মাৰি থৈ যায় জীয়াই থকাৰ মোহিনী বান, ফাগুনৰ খৰাপাতত জানো সনা নাথাকে বিষাদৰ ৰং, যিদৰে সনা থাকে প্ৰেমত, অথচ আমাৰ ভাল লগা আমি বিষাদৰ পূজাৰী, বিষাদ নহলে জীৱনৰ অৰ্থই বাকী, আমি প্ৰতিদিনে উদযাপন কৰোঁ এন্ধাৰ বিষাদ গধূলি, যেনেদৰে দেৱদাসে পাৰৰ বাবে লিখিছিল জীৱনৰ বিষাদ সনা বায়োগ্ৰাফী।